সংবাদ আছে নতুন এটা ভিডিওত অসম পুলিচৰ আণ্ডাৰত আপোনালোকে গম পাই যে আজি 20 জুলাই 2020 আজিৰ পৰা অসম পুলিচৰ আণ্ডাৰত বহুকেইটা পদ মুকলি হৈছিল, যে ডাইৰেক্টৰ অফ ইনলেণ্ড ৱাটাৰ লগতে ট্ৰান্সপৰ্টৰ আণ্ডাৰত যিখিনি নেকি পোষ্ট আছিল আজিৰ পৰা অনলাইন আবেদন খুলি দিয়া হৈছে, আপোনালোকে অনলাইন কৰিব পাৰিব। তো অনলাইন কৰাৰ আগতে কি কি নথি পত্ৰ লাগিব বা কেনেকৈ কৰিব, তাৰ উপৰিও কি কি সাৱধানতা অৱলম্বন কৰিব লাগে অনলাইন আবেদনৰ সময়ত, তাৰ বিষয়ে আজি ভিডিঅ'টোত চমুকৈ ক'ম। তো চিম্পলি আপোনালোকে এপ্লাইৰ বাবে চিম্পলি মই দেখুৱাই লৈছোঁ কি কি লাগিব আপোনালোকক। আবেদনৰ যিটো নেকি ভিডিঅ' ফুল যিটো প্ৰচেছ, সেই ভিডিঅ'ৰ প্ৰচেছটো আপোনালোকে ডেছক্ৰিপশ্যনৰ ওচৰত ফাৰ্ষ্ট লিংকত পাই যাব। তো আজি ভিডিঅ'টোত জাষ্ট ক'ম যে কেনেকৈ নথি পত্ৰ লাগিব। প্ৰথম কথা ইয়াত কোৱা হৈছে যে আপোনালোকক ৰিকুৱেষ্ট কৰা হৈছে যে কোনো ল'ৰা ছোৱালীয়ে নিজৰ মোবাইল বা স্মাৰ্টফোনৰ দ্বাৰা এই প্ৰস্তুতৰ বাবে আবেদন নকৰে, কিয়নো মোবাইলৰ পৰা আবেদন কৰিলে বিভিন্ন ধৰণৰ প্ৰব্লেম আহি পৰে। তাৰোপৰি কৈ দিছোঁ আপোনালোকক, আপোনালোকে আবেদন কৰিবৰ বাবে তিনিটা ব্ৰাউজাৰ ইউজ কৰিব পাৰে। এটা হ'ল গুগল ক্ৰম, তাৰ উপৰিও আছে মজিলা ফায়াৰবক্স। ইয়াৰ উপৰিও আপোনালোকে যদি ইণ্টাৰনেট এক্সপ্লোৰাৰ ব্যৱহাৰ কৰিব পাৰে, তাৰ বাবে সেই তিনিটা ব্ৰাউজাৰ আপোনালোকে এপ্লাই কৰিব পাৰে। তাৰ উপৰিও আপোনালোকক লাগতিয়াল ডকুমেণ্টছৰ যদি কথা পাতোঁ, প্ৰথম কথা আপোনালোকক এটা ভেলিড মোবাইল নাম্বাৰ লাগিব। তাৰ উপৰিও আপোনালোকক নিজৰ ফটোগ্ৰাফ পাছপৰ্ট চাইজৰ ফটোগ্ৰাফ লাগিব, যিটো থাকিব লাগিব JPG ফৰ্মেটত। আৰু ইয়াৰ চাইজো দিয়া আছে 50 KB পৰা আৰম্ভ কৰি 450 KBলৈকে। তো চাওক, যদিহে আপোনালোকে ফটোগ্ৰাফ বা যিকোনো ডকুমেণ্টছৰ যদি চাইজটো মিলাব নাজানে, তেতিয়া ডেছক্ৰিপশ্যনৰ ওচৰত এটা ভিডিঅ' লিংক আছে, মই অলৰেডি বনাই থৈছোঁ যে কেনেকৈ আপোনালোকে JPG ফৰ্মেটত আৰু ইয়াৰ উপৰিও তাতে কেনেকুৱা লাগিব, কিমান KB লাগিব, সকলোবিলাক ইনফৰ্মেশ্যন তাতে দি থৈ দিছোঁ, আপোনালোকে চাব পাৰিব। নেক্সট কথা পাতিম ছিগনেচাৰৰ ওপৰত। আপোনালোকৰ যিটো ডিজিটেল ছিগনেচাৰ সেইটো আপোনালোকক লাগিব 20 KBৰ পৰা 100 KBৰ ভিতৰত। ইয়াৰ উপৰিও এই ফৰ্মেটটো হ'ব লাগিব JPG ফৰ্মেটত। নেক্সট হৈছে আপোনালোকৰ এডমিট কাৰ্ড HSLCৰ। আপোনালোকে এজ প্ৰুফৰ বাবে মেট্ৰিকৰ এডমিট কাৰ্ডখন দিব লাগিব। তো ইয়াত চাইজটো দিয়া আছে 100 KBৰ পৰা আৰম্ভ কৰি 450 KBলৈকে। তো যদিহে আপোনালোকে ক্লাছ হাই ছেকেণ্ডেৰী যিখিনি নেকি হাই ছেকেণ্ডেৰী পাছৰ যিখিনি নেকি পোষ্ট আছে, তাতেহে আপোনালোকৰ এজ প্ৰুফৰ বাবে মেট্ৰিকৰ এডমিট কাৰ্ডখন দিব লাগিব। এতিয়া কথা হ'ল যিটো নেকি ফ'ৰ্থ গ্ৰেডৰ পোষ্ট আছে, অৰ্থাৎ যিখিনি নেকি আপোনালোকৰ 8 পাছ কৰিলে আবেদন কৰিব পৰা পোষ্ট, তাতে আপোনালোকে বাৰ্থ চাৰ্টিফিকেট, যিহেতু আপোনালোকৰ HSLC এডমিট কাৰ্ড নাথাকে, তো আপোনালোকে এজ প্ৰুফৰ বাবে কি দিব? তো চিম্পলি আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেটখন আপলোড কৰিলে হ'ল, যিখিনি নেকি 8 পাছৰ পোষ্ট আছে, যেনেধৰণৰ আছে পিয়ন বা যিখিনি নেকি প্ৰচেছ ছাৰ্ভাৰ বা নাইট চুগেটাৰ, এইবিলাক যিখিনি নেকি ফ'ৰ্থ গ্ৰেডৰ প্ৰচেছ, তাতে আপোনালোকে আবেদন কৰিবৰ বাবে চিম্পলি এজ প্ৰুফৰ বাবে আপোনালোকে বাৰ্থ চাৰ্টিফিকেট দিব লাগিব। আৰু আপলোড কৰাৰ সময়ত 100 KBৰ পৰা আৰম্ভ কৰি 450 KBৰ ভিতৰত আপোনালোকৰ ফটোখনৰ চাইজটো হ'ব লাগিব। ইয়াৰ উপৰিও পাছ মাৰ্কশ্বীট বা পাছ চাৰ্টিফিকেট লাগিব আপোনালোকৰ কোৱালিফিকেশ্যনৰ। ইয়াত দিয়া আছে ফৰ গ্ৰেজুৱেট লেভেল পোষ্ট, আপোনালোকে গ্ৰেজুৱেট লেভেল পোষ্টৰ বাবে পাছ চাৰ্টিফিকেট দিব লাগিব বা মাৰ্কশ্বীট দিব লাগিব। ইয়াত চাইজটো দিয়া আছে 100 KBৰ পৰা 450 KBৰ ভিতৰত। কাষ্ট চাৰ্টিফিকেট দিব লাগিব OBC, MOBC, SC, ST আৰু লগতে ST প্লেন্স এৰিয়াৰ বাবে। তো জেনেৰেলৰ বাবে কোনো ধৰণৰ কাষ্ট চাৰ্টিফিকেট নাথাকে, আপোনালোকে সকলোৱে গম পায়। তো চিম্পলি তেওঁলোকে আপলোড কৰিব নালাগে। লগতে যিটো নেকি ষ্টেনোগ্ৰাফাৰ পোষ্ট আছে, তাতে আপোনালোকক নেশ্যনেল ট্ৰেড চাৰ্টিফিকেট লাগিব। তো তাৰ বাবে আপোনালোকে ৰেডি কৰি থৈ দিব। ইয়াৰ উপৰিও যিখিনি নেকি ITI বিভাগৰ পোষ্ট আছে, তাতে লাগতিয়াল তেওঁলোকৰ ITIৰ পাছ চাৰ্টিফিকেট লাগিব। ইয়াত চাইজটো দিয়া আছে 100 KBৰ পৰা আৰম্ভ কৰি 450 KBৰ ভিতৰত হ'ব লাগিব। লগতে ডিপ্ল'মা বা যিটো নেকি চাৰ্টিফিকেট থাকিব প্ৰফিচিয়েঞ্চি কম্পিউটাৰ, আপোনালোকে কম্পিউটাৰৰ বাবে পোষ্ট হৈছে দেখা পাইছে, অফিচিয়েল ইউজ চোৱা নাই যদি চাব পাৰিব, তাতে কম্পিউটাৰৰ বাবে পোষ্ট যদি আছে, তাতে আপোনালোকে এপ্লাই কৰিবৰ বাবে আপোনালোকে ডিপ্ল'মা চাৰ্টিফিকেটখন লাগিব। তাৰ বাবে আপোনালোকৰ যিখিনি নেকি ITI বিভাগৰ পোষ্ট আছে, তাতে যিখিনি নেকি ডিপ্ল'মা লাগিব, সেই ডিপ্ল'মা যেনেধৰণৰ মেকানিক, ফিটাৰ, ইলেক্ট্ৰিকেল, ৱায়াৰমেন, এইবিলাকৰ আপোনালোকৰ সেই যিখন নেকি ডিপ্ল'মা চাৰ্টিফিকেট আপোনালোকে মাষ্ট বি লাগিব। ইয়াৰ উপৰিও আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন থাকিব লাগিব। যদি এতিয়ালৈকে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কৰা নাই বা কেনেকৈ কৰিব তাৰ বিষয়ে ভিডিঅ' এটা বনাই থৈ দিয়া আছে, আপোনালোকে চাব পাৰিব। তো সোনকালে কৰক আৰু ৰেজিষ্ট্ৰেশ্যনখন বনাই আনি আপোনালোকে এপ্লাই কৰক। যদিহে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড নাই থাকে, তেতিয়াহ'লে আপোনালোকে এই পোষ্টৰ বাবে এপ্লাই কৰিব নোৱাৰে। তো চাওক, এইফালে আছে যিটো লেফ্ট হেণ্ড ছাইডত দিয়াই আছে, তো ইয়াত চিম্পলি এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ডাইৰেক্টলি বিচৰা হৈছে। যদি নাথাকে তেতিয়াহ'লে আপোনালোকে ৰেজিষ্ট্ৰেশ্যনো কৰিব নোৱাৰে আৰু এপ্লাই কৰিব নোৱাৰে। ইয়াৰ উপৰিও EWS চাৰ্টিফিকেট যদি আছে কোনোবা জেনেৰেল ল'ৰা ছোৱালীৰ, তেতিয়াহ'লে তেওঁলোকে বনাই লওক আৰু EWS চাৰ্টখন আপলোড কৰিলে আপোনালোকে বিভিন্ন ধৰণৰ ৰিলেক্সেশ্যন পাব। তো তাৰ বাবে জেনেৰেল ল'ৰা ছোৱালীয়ে EWS চাৰ্টখন বনাই লওক। ইয়াত চাইজ দিয়া আছে 100 KBৰ পৰা 450 KBৰ ভিতৰত হ'ব লাগিব আৰু সকলোবিলাক ডকুমেণ্টছ আপোনালোকে আপলোড কৰাৰ পাছত ফাইনেল ছাবমিট হৈ যাব। তো নেক্সট কথা আমি কথা পাতিম এপ্লিকেশ্যন ফিজৰ কথা। তো প্ৰথম কথা, এই যিটো নেকি আসাম গভৰ্ণমেণ্টৰ পোষ্ট হয়, তাৰ বাবে ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নালাগে। 8 নম্বৰ পইণ্টত দিয়া আছে দিয়াৰ ইজ ন' এপ্লিকেশ্যন ফিজ। তো টেনশ্যন কৰিবলগীয়া কথা নাই। যিখিনি নেকি মই কথা ক'লোঁ সেইখিনি আপোনালোকে মন দি শুনিছে হয়তো, মই আশা কৰোঁ আপোনালোকে ডকুমেণ্টছখিনি ৰেডি কৰি লওক এপ্লাই কৰাৰ আগতে। ইয়াৰ উপৰিও যদিহে আপোনালোকে 2000 আগত যিখিনি নেকি অলৰেডি এই পোষ্টটো ওলাইছিল বহু বছৰ আগতে, তো তেওঁলোকে যদি আবেদন কৰিছিল তেওঁলোকে নিজৰ পুনৰাই আবেদন কৰিব প্ৰয়োজন নাই। তো চিম্পলি ৰিপ্ৰিণ্ট ইয়াৰ এপ্লিকেশ্যন
ষ্টেচনত গৈ আপোনালোকে নিজৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ বা যিটো নেকি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ সেইটো টাইপ কৰি আপোনালোকে নিজৰ এপ্লিকেশ্যনখন লৈ ল'ব পাৰে। তো ইয়াত আবেদনৰ বাবে চিম্পলি দেখুৱাই দিছোঁ, তলৰ প্ৰচেছ আছে ডেছক্ৰিপশ্যন বক্সত চাই ল'ব। মোবাইলৰ পৰা আপলোড কৰি দিছোঁ, ইয়াত চিম্পলি কোৱা আছে কোনো ধৰণৰ মোবাইল বা স্মাৰ্টফোনৰ সহায়ত আপোনালোকে আবেদন নকৰিব, হ'লেও মই ডেস্কটপ ছাইট অন কৰি আপোনালোকক আবেদন প্ৰক্ৰিয়া দেখুৱাই দিম, আপোনালোকে চাই ল'ব। আৰু ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পায় আবেদন কৰাৰ আগত কি কি লাগিব। ধন্যবাদ।